আপোনাৰ নামটো সংগীতা রিনা তাৰ আছে কেবাটাও দাঁত মুখবিহীন তাৰ হুৰিয়া মাত কি হ'ব পাৰে আকো কোৱাচোন তাৰ আছে কেবাটাও দাঁত মুখবিহীন তাৰ হুৰিয়া মাত ইনষ্ট্ৰুমেণ্ট মানে এদু তাৰ আছে কি তাৰ আছে মানে তাৰ আছে কেবাটাও দাঁত মুখৰা হা তানপুৰা নাই নহয় সেতাৰ নাই নহয় তার মানে কেবাটাও দাঁত আছে মুখবিহীন আকো হুৰিয়া মাত উলায় দাঁত কেবাটাও আছে দাঁত মুখবিহীন হুৰিয়া মাত ন হুৰিয়া মাত উলায় তার মুখ নাই আকো হুৰিয়া হুৰিয়া মাত উলায় আচ্ছা আচ্ছা হুৰিয়া উলায় বাহি নহয় নাই নহয় কি হ'ব পায় আৰু অকন ভাবকছ নকন ভাবিছে এই যে মই মানে ইনষ্ট্ৰুমেণ্টৰ মানে আইডিয়া নাই মানে মাতে গাইছিলে যে অতিও জানিব বিহীন তার বিহীন সেক্সোফোন দাঁত আছে সেক্সোফোন গিটার হ্যাঁ গিটার নাই নহয় মানে দাঁতর দরে তার হয় কিন্তু তার মুখ নাই তার মানে হেই মানে বস্তুটোর আৰু বস্তুটোৰ কেবাটাও দাঁত আছে কেবাটাও দাঁত আছে বস্তুটোৰ খুৰিয়া মাত উলায় নো আইডিয়া ওকে তেওঁলোকে ধৰিব পাৰিছিলে মানে বহুতখিনি কলেই হারমোনিয়াম ইয়ে হারমোনিয়াম হয় নে ও ইয়ে দাঁতৰ দৰে আছে নহয় মই নিজে সিঙ্গাৰ তথাপি বহু বছৰ এৰি দিলো না সেই কাৰণে লগ পাই বহুত বেছি ভাল লাগিলে থ্যাংক ইউ সো মাচ থ্যাংক ইউ থ্যাংক ইউ আমাৰ সোনা আছে হিমাংশু বৰা আপোনাৰ অবিনাশ শইকীয়া ঠিক আছে আপুনি ধেমালি হিচাপে আইডিয়া কৰিব হা মুখ নাই তথাপি মাতিব পাৰে পাখি নাই যদি উৰিব পাৰে কি হ'ব মুখ নাই যদিও মাতিব পাৰে পাখি নাই যদি উৰিব পাৰে কি হ'ব নাই মাতিব পাৰে বেলুন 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 হ'ব বেলুনটো মাতিব নোৱাৰে ফুটিটো যায় নাই বেলুনটো নহ'ব বেলেগ আৰু তেনেকুৱা আৰু বেলেগ ভাবচোন কি হ'ব পাৰে এটা বস্তুৱে হ'ব যে মুখখন নাই কিন্তু মাতিব পাৰে পাখি নাই উৰিব পাৰে গমে পাই যাব সেইকাৰণে কব পাৰা নাই মই কিন্তু কব পাৰো কিন্তু কব পাৰা নাই আরে কেনা কে চাহতে হো আপুনি মই কম বাৰু আপোনালোকক অলপ মানে সময় দিছোঁ আৰু মুখ নাই মাতিব পাৰে পাখি নাই উৰিব পাৰে প্লেইনো নহয় বেলুনো নহয় হ'বনে গম নাপাওঁ দেই উৰা বাতৰি উৰা বাতৰি কি হ'ব নকৰো নেকি কৈ দিয়া টাইম ল'ব অলপ নেক্স নেক্স মেক আপোনাৰ নামটো পাকলি বাথ দেৱজনী চৌধুৰী অ'কে তাৰ আছে কেইবাটাও দাঁত মুখবিহীন তাৰ হুৰিয়া মাত কি হ'ব পাৰে তাৰ আছে কেইবাটাও দাঁত মুখবিহীন তাৰ হুৰিয়া মাত হিন্দী মে আচ্ছা আপ লোক হিন্দী মে কমফৰ্টেবল হে ওকে এসা কোন সা চিজ হে জো বহুত ঠান্ডা হোনে পৰ ভি ও মতলব পিঘল জাতা হে মতলব ঠান্ডে ঠান্ডা মে রাখনে সে ভি পিঘল জাতা হে থোড়া সা সোচিয়ে না এসা কোন সা চিজ হে जो बहुत ठंडा होने पर भी पिघल जाता है पिघल जाएगा वो मर्क्यूरी हां मर्क्यूरी नहीं आईडिया नहीं आ रहा है आपका मैं बोल दूं मोमबत्ती जला देने से पिघल जाएगा ना ओके थैंक यू सो मच समय देने के लिए थैंक यू